জয় হিন্দ দোস্ত, স্বাগতম জানালো ডিফেন্স আসাম ইউটিউব চ্যানেললৈ। সব মানুহসকল, এটা বহুতে ইম্পর্টেন্ট আপডেট লৈ আহিছো আপোনালোকৰ মাজলৈ। অসম পুলিশৰ এবিএন ইউবি বাবে আহিছে এটা নিউ আপডেট এছএলপিআরবি অফিসিয়াল সাইডত 8/2/2022। যেহেতু আজি 8 ফেব্রুয়ারি, আজিয়ে যেহেতু এছএলপিআরবি অফিসিয়াল সাইডত এটা নিউ আপডেট আহিছে, আৰু সেই নিউ আপডেটটো আপোনালোকক দিবলৈ বিচাৰিছো। সো ভিডিওটো সম্পূর্ণরূপে চাই থাকিব, আৰু যদিহে আপোনালোকে আমাৰ চেনেলৰ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো সাবস্ক্রাইব কৰি ল'ব। সো বলক আজি ভিডিওটো আৰম্ভ কৰো। আহক তো বন্ধু মানুহসকল, এটোৱে আমাৰ অসম পুলিশৰ অফিচিয়েল ৱেবছাইট ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড আসাম গুৱাহাটী। ইয়াতে আপোনালোকে দেখিছে ৰিক্ৰুইটমেণ্ট নটিচ, আৰু ডেটটো আপোনালোকে দেখিছে 8/2/2022। আৰু ইয়াতে আপোনালোকে দেখিছে নটিচ, এই নটিচটোত আপোনালোকক ডাউনলোড কৰি দেখাই থৈছোঁ ইয়াত কি উল্লেখ কৰা আছে। সো বনমানিফিকল, এইটোৱে নটিচ অফিচ অফ দ্য চেয়াৰমেন ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড আসাম ৰিহাবাৰী গুৱাহাটী। ডেটটো আপোনালোকে দেখিছে, আৰু ইয়াত উল্লেখ কৰিছে নটিচটোত যি আমাৰ অসম পুলিচৰ এবিএন ইউবি 6662টা, কনষ্টেবল APRO 813টা, ফায়াৰমেন পাই A788, আৰু লগতে গাৰ্ডমেন্স, এইবিলাকৰ ৰিটেন এক্সাম আপোনালোকে হয়তো গম পাইছে 2022 চনৰ 20 ফেব্ৰুৱাৰী তাৰিখে অনুষ্ঠিত হ'ব। তাৰপৰা ইতিমধ্যে এপ্লিকেশ্যন ছাবমিট 3 ফেব্ৰুৱাৰীলৈকে হৈ গৈছে, আৰু ইতিমধ্যে ইয়াত উল্লেখ কৰিছে যে যোনসকল কেণ্ডিডেটে হয়তো অসম পুলিচৰ এবিএন ইউবি কাৰণে এপ্লিকেশ্যন ছাবমিট কৰিছে, তেওঁলোকৰ এডমিট কাৰ্ড ডাউনলোড দেয়াৰ এডমিট কাৰ্ড বাই লগইন SLPRB অফিচিয়েল ছাইট ফ্ৰম 11 AM অফ 9/2/2022। যিহেতু আপোনালোকৰ এই এডমিট কাৰ্ডখন 9 ফেব্ৰুৱাৰী তাৰিখে অফিচিয়েল ৱেবছাইট যিটো www.slprb অফিচিয়েল ছাইটত আপোনালোকে ডাউনলোড কৰিব পাৰিব আপোনালোকৰ এডমিট কাৰ্ড। আৰু লগতে ইয়াত কৈছে যে আপোনালোকৰ যিটো এপ্লিকেশ্যন নম্বৰ অফ এডভাৰ্টাইজমেণ্ট নেম এণ্ড ডেট অফ বাৰ্থ দি আপোনালোকৰ এডমিট কাৰ্ডখন আপোনালোকে ডাউনলোড কৰিব পাৰিব। আপোনালোকৰ এপ্লিকেশ্যন নম্বৰ আৰু লগতে নেম এণ্ড ডেট অফ বাৰ্থ দি আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। যদি আপোনালোকৰ এডমিট কাৰ্ড ডাউনলোড কৰোঁতে কিবা প্ৰব্লেম হয় তেতিয়াহ'লে এটা নাম্বাৰ দিয়া আছে 8929207668, এইটোত আপোনালোকে কল কৰি আপোনালোকৰ সমস্যা সমাধান কৰিব পাৰিব। সো বন্ধু বান্ধৱীসকল, এটা বহুতেই ভাল হ'ব, অসম পুলিচৰ এবিএন ইউবি APRO কনষ্টেবল গাৰ্ডমেণ্টছ এইবিলাকৰ ৰিটেন এক্সামৰ কাৰণে কাইলৈ পৰা আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব 11টাৰ পৰা। সো এটা বহুতেই ভাল হ'ব। যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে, সকলো বন্ধু বান্ধৱীকে স্বাগতম জনাইছোঁ। আজিলৈ বাই, জয় হিন্দ, বন্দে মাতৰম, জয় অসম, ধন্যবাদ।